নমস্কাৰ বন্ধুসকল, আপোনালোকে নিশ্চয় ভালে আছে। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল যাত্ৰা টু এক্সপ্ল'ৰ। যাত্ৰা টু এক্সপ্ল'ৰ আজি প্ৰথম ভিডিঅ'। আমি আজি মৰিয়নি ষ্টেচনৰ পৰা যাম দিল্লীলৈ ৰাজধানী এক্সপ্ৰেছ যোগে। তাৰপিছত আমি যাম দিল্লীৰ পৰা যাম, পুৰণা দিল্লীৰ পৰা যাম আমি আহমেদাবাদলৈ, অৰ্থাৎ গুজৰাটলৈ যাম আশ্ৰম এক্সপ্ৰেছ যোগে। গতিকে গোটেই জাৰ্ণিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নিশ্চয়, কাৰণ মোৰ ভিডিঅ' কেনেকুৱা হৈছে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। গতিকে আপোনালোকে চাই থাককচোন আমাৰ গোটেই জাৰ্ণিটো কেনেকুৱা হয়। ষ্টেচন আমি পাই গ'লোঁ। সেয়া ডাঙৰ ট্ৰেইন বাবা। এতিয়া আমি যাম হা। আমি এইফালে দি যাম, এইফালে দি যাম, এনেকৈ যাম। ব'লা, এতিয়া আমি বেগ চেগবিলাক ল'ব লাগে। ঠিক আছে। नंबर प्लेटफॉर्म पर आ रही है। राजधानी एक्सप्रेस এতিয়া আহিছে, এইটো 1 নম্বৰ প্লেটফৰ্ম। ইয়াতে আহিব, ইয়াতে আহি এইখিনিতে ৰ'ব। আমাৰটো হ'ল B7, গতিকে B7টো ক'ত থাকে আমি নাজানো। এতিয়া বেগ চেগ লৈ আমি যাবলৈ হ'ল। ট্ৰেইন অলৰেডি আহি গৈছে। আমি 3 টায়াৰত মুঠ 4টা টিকেট লৈছিলোঁ, 4টা ছিট লৈছিলোঁ। তাৰ ভিতৰতে এইটো হ'ল আপাৰ, মিডল আৰু এইটো লোৱাৰ। তাৰপিছত ছাইডৰ এইটো আপাৰ, ছাইডৰ লোৱাৰটো বিচাৰিছিলোঁ যদিও নাপালোঁ একচুৱেলি। ঠিকেই আছে মোটামুটি। ছোৱালী টোপনি ধৰিছে। গুড নাইট বেটা, গুড নাইট। নিশা হওঁতে প্ৰায় 1:30 বাজিছিলে। পুৱা 5 বজাতে সাৰ পালোঁ। গুৱাহাটী পাওঁ পাওঁ হৈছে আৰু চাগে কিছু দূৰ বাকী আছে। বাহিৰত পুৱাৰ পৰিৱেশ, সুন্দৰ পৰিৱেশ দেখুৱাইছোঁ। জাৰ্ণি কৰি এতিয়া তাৰমানে চিটৰ পৰা নানামে, খাই থাকিব আৰু শুই থাকিব। এইটো 3 টায়াৰত আমি আছোঁ। এইটো 3 টায়াৰত আৰাম বুলি ক'বলৈ গ'লে বহুত মোটামুটি আৰাম আৰু ঠিকে আছে। চিটবোৰ সৰু হোৱা নিচিনা লাগিছে। ঠিক আছে, মোটামুটি এইটো চাগে পুৰণা ডবা চাগে, সেইকাৰণে অলপমান বৰ চাফ চিকুণ দেখা নাই। তলত এনেকৈ বেগবিলাক থ'লে এইখিনি জেগাটো কমেই হৈ যায়। তথাপিতো ঠিকে আছে আৰু তাকে এতিয়া ৰাজধানী চাগে ইমানে সুবিধা দিয়ে নাজানো। এতিয়া আমি গুৱাহাটীৰ পৰা ওলালোঁ। এতিয়া ৰাজধানীৰ ব্ৰেকফাষ্ট, আমলেট দিছে, গাজৰ আৰু মটৰ বইল, তাৰপিছত ব্ৰেড দিছে, মেংগ' ফ্ৰুটি, অকণমান চচ দিছে, বাটাৰ দিছে, সেইবিলাকে আৰু চেনি তেনি লগত দিছে আৰু নিমখ দিছে।
ভালেই মোটামুটি ট্ৰেইনত জাৰ্ণি কৰা এটা অসুবিধা আছে যে অকণমান সময় লাগে ট্ৰেইনত যিহেতু আৰু টয়লেটৰ ব্যৱস্থাটো বৰ দিগদাৰ আপোনালোকে জানে টয়লেটত গ'লেও গাড়ীখন ট্ৰেইনখন যিহেতু লৰি থাকে জোকাৰি থাকে সেইকাৰণে অকণমান মানে বুজি পাইছে নহয় টয়লেট কৰিবলৈ দিগদাৰ আৰু 1 নম্বৰ 2 নম্বৰ যিয়ে নহওক আৰু টয়লেট কৰিবলৈ বহুত অসুবিধা থাকে দিল্লী পাই গ'লোঁ দিল্লী কিছু সময় পাছত আমি নতুন দিল্লীৰ যি ৰেলৱে ষ্টেচনত পামগৈ আৰু নিউ দিল্লী ষ্টেচনত নমাৰ পাছত গুণ্ডাজাতীয় মানুহ এটা পালোঁ যিটো মানুহে তেওঁ টেক্সিত যাব লাগে আৰু 900 টকাৰ বিচাৰি আছিলে আপোনালোকে 900 টকা কেতিয়াও নিদিব নিউ দিল্লীৰ পৰা আপোনাৰ যদি ওল্ড দিল্লী যাব লগা হয় উবেৰত গ'লে 190 টকামান হয় 160 টকা এনেকুৱাই হয় আৰু অন্য যদি অটো লয় তেতিয়াহ'লে আপোনাৰ 200 টকা লয় 200 না ভैया 200 টকা লয় গতিকে ঠগ নাখাব গুণ্ডাজাতীয় মানুহবিলাক লগ পালে বহুত দিগদাৰ একদম পিছ নেৰে আমি যেন তেনে সাৰি আহিছোঁ বুলি ক'ব পাৰি মানুহটো একদম আমাৰ ওচৰে ওচৰে গৈ গৈছে আমি যদি কিবা এখন বুক কৰিবলৈ চেষ্টা কৰিছোঁ সেইখনতো ভঙাবলৈ গৈছে যে এইটো 600 টকা লাগে এনেকুৱা ধৰণৰ আৰু মই নিজে যেতিয়া এখন বুক কৰি পেলাই ল'লোঁ তেতিয়া তেওঁ 200 টকা এনেই 200 টকাই হয় আচলতে 180 টকামানত আহে বুলি কৈছিলে মোক 150 টকা প্ৰথমে 150 টকা বুলি কৈছিলে এজনে এতিয়া যি কি নহওক তো বেলেগ ধৰণৰ মানুহ কিছুমান ইয়াতে থাকে আপোনালোকে নিউ দিল্লী আহিলে তাৰপৰা যদি ক'ৰবাত বেলেগত যাব লগা হয় আপোনালোকে সাৱধান যিসকলে নাজানে জনাসকলৰ কাৰণে একেবাৰে সহজ কিন্তু দিল্লী তেনেকৈ অটো লৈ যাবলৈ হ'লে আপোনালোকে খুব সাৱধান অটো বা টেক্সি লৈ গ'লে আমি এতিয়া গৈ আছোঁ পুৰণা দিল্লীলৈ আমাৰ তাৰপৰা আমাৰ ট্ৰেইন আছে আমি নতুন দিল্লীৰ পৰা পুৰণা দিল্লী গৈ আছোঁ তাত কি পৰিৱেশ আমি পিছত দেখুৱাম এতিয়া আমি অটোত গৈ আছোঁ দিল্লীৰ ৰাজপথ আমাৰ কাৰণে এইটো ভাল অভিজ্ঞতা হ'ল কাৰণ এনেকুৱা আমি ভৱিষ্যতে পালেও আমি গম পাই যাম কি হ'ব কি কৰিব লাগিব গতিকে নজনাসকল সাৱধান দিল্লী আহি পেলাই ইফালে আপোনাৰ য'ত ত'ত পইচা আপোনাৰ বেছি খৰচ হৈ যাব পাৰে যিসকলে প্ৰথমে নিউ দিল্লী আহিছে নিউ দিল্লী অহাসকল সাৱধান কাৰণ তেওঁলোকে নাজানিব পাৰে গুণ্ডাজাতীয় মানুহ পাব পাৰে 700 800 900 বহুত বিচাৰিব কিন্তু আপোনালোকে নিজেই টেক্সি ল'ব টেক্সি লৈ পেলাই টেক্সিত 150 বা 200 টকা হ'ব আপোনালোকে নিজে টেক্সি লৈ নিউ দিল্লীৰ পৰা ওল্ড দিল্লী যাব যদি যাব লগা থাকে আৰু ঠগ প্ৰবঞ্চক ইয়াতে বহুত আছে আপোনালোকে নিশ্চয় জানে জনাসকলে গম পায় নজনাসকলৰ কাৰণে সাৱধান वो जो स्टेशन से ना वो पीछा नहीं छोड़ रहा था वो बोला कि 900 रुपया दो जैसे वो बात कर रहा था ना हाँ हम लोग बात करते थे हम लोग की गाली गलौज करते हाँ आप लोग तो
ऐसे तो 150 रुपया होता है ना, पहले एक आदमी बोला कि 150। पहले 150 था। हाँ ना, स्टेशन में हम लोग जब उतर रहे थे ना हाँ। तो बोला था कि 150 दे दो। ऐसे फेयर कितना है, 200 या 150 है? यार 150 है। 150 है। अब CNG बढ़ गया ना सर, 80 अभी 76 रुपये CNG हो गया। अच्छा, चक्कर में 10 कुछ फालतू देते हैं। कोई बात नहीं, कोई बात नहीं, लेकिन 900 तो ज़्यादा बढ़ गया ना। ট্ৰেইনৰ পৰা যদি নতুন দিল্লীৰ ৰেলৱে ষ্টেচনত নমা যায়, বিভিন্ন গুণ্ডা জাতিৰ পৰা বিভিন্ন ঠগ প্ৰবঞ্চক তাতে থাকে, ঠগিবলৈকে তাত থাকে। কিন্তু এনেও এনেকুৱা মানুহো থাকে যি খুব ভাল মানুহ, যি জেনুইন কথাটো কয় তেওঁলোকে। গতিকে ভাল মানুহো থাকে, বেয়া মানুহো থাকে, বাছি থাকিব লাগিব আমি নিজেই। घुमा के लाते हैं। मुझे समझ में आता है, वो घुमा घुमा के लाएंगे। परेशान करते हैं काम। हाँ। जैसे गर्मी है, हाँ, कहीं का भी सरकार ऐसे बहुत गलत है। অটো ড্ৰাইভাৰজনে গোটেই বাটটো দিল্লী চৰকাৰখনক গালি পাৰি পাৰি আহি থাকিল। আমিও শুনি শুনি পুৰণা দিল্লী ৰেলৱে ষ্টেচন পাইছোঁহি আৰু। থাকিবও পাৰে তেওঁৰ বহুত খং, নাজানো, আমি ঠিক পালোহি আৰু। আমি এতিয়া অল্ড দিল্লীৰ 3 নম্বৰ প্লেটফৰ্মৰ AC ৱেইটিং ৰুমত আছোঁ। বাহিৰত ইমানেই বেছি গৰম, মানে এতিয়া বাহিৰত থাকিব নোৱাৰি। এতিয়া গোটেইবিলাকে আমি AC ৰুমত বহি আছোঁ। এইখনে হ'ল আশ্ৰম এক্সপ্ৰেছ। আশ্ৰম এক্সপ্ৰেছ ৰাজধানীৰ নিচিনা একেই। উঠিলোঁ, আমি বহুত দৌৰাদৌৰিকৈ উঠিব লগা হৈছে। আমি গম পোৱা নাছিলোঁ ইয়াতে যে ৰৈ আছে, আমি বহুত দৌৰাদৌৰিকৈ উঠিছোঁ। এতিয়া মই দেখিলোঁ যে ইয়াৰ ভিতৰত ৰাজধানীতকৈ মইতো চাফাই দেখিলোঁ। ৰাজধানীতকৈ মই বেছি চাফা দেখিলোঁ এখন ট্ৰেইনখন। আমাৰ এইকেইটা চিট, এটা আপাৰ, এইটো লোৱাৰ, ছাইড আপাৰ ছাইড লোৱাৰ। অঁ, এইকেইটা আমাৰ বহুত চফা দেখিছোঁ মই ইয়াতে। এইবিলাক বহুত চাফা দেখিছোঁ। আশ্ৰম এক্সপ্ৰেছৰ প্ৰতিটো বাৰ্থতে, মানে প্ৰতিটো ছিটতে এনেকৈ প্লাগ পইণ্ট আছে, মোবাইল বা কিবা ডিভাইচ চাৰ্জ কৰিবৰ কাৰণে। এইটো ছাইড লোৱাৰ বাৰ্থ হয়, এইটো আপাৰ বাৰ্থ, এইটো মোৰ হয়, মই চাৰ্জাৰ লগাই থৈছোঁ। এইটো সুন্দৰ ব্যৱস্থা, যিটো ৰাজধানী এক্সপ্ৰেছত মই চবতে নেদেখিলোঁ। এইটো ছাইডে আছে ৰাজধানী এক্সপ্ৰেছত, কিন্তু প্ৰতিটো বাৰ্থত থাকিব লাগে আচলতে। কাৰণ মানুহে জাৰ্ণি কৰিলে মোবাইল বা ইলেক্ট্ৰনিক ডিভাইচ খুব ডিচাৰ্জ হয়, খুব প্ৰয়োজন। এনেকৈ ৰেলেৰে আহি আহি আমি আমাৰ গন্তব্যস্থান আহমেদাবাদ পাইছোঁহি আৰু ঠিক কিছু দূৰ বাকী। কিছু সময়ৰ পাছত আমি সবৰমতী যি ৰেলৱে ষ্টেচন, তাত আমি গৈ নামিমগৈ। ভাল লাগিছে, আমি যে আমাৰ কোনো অসুবিধা নোহোৱাকৈ গন্তব্যস্থান পাইছোঁহি। সবৰমতী ৰেলৱে ষ্টেচন আহমেদাবাদ। আমি 5:40 পাই এনেকৈ মোৰ ব্ৰাদাৰ ইন ল' আহিল গাড়ী লৈ। আহি আমি এনেকৈ পুৱাই তেওঁলোকৰ ঘৰলৈ বুলি ৰাওনা হ'লোঁ। এয়া আহমেদাবাদৰ যি ৰাজপথ, এই ৰাজপথ পোৱাৰ পৰিৱেশ মই আপোনালোকক অকণমান দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেকৈ আৰু বহু আমাৰ প্ৰগ্ৰেম আছে, যিখিনি ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম।